কি খবর সকলোরে? আশা করো সকলে ভালে আছে আর সেফলি আছে। মই একচুয়ালি এইটো ভিডিও বনাম বলে ভবা নাছিল, কিন্তু মোক বহুতখিনি সাজেশনস আহিলে যে কি মই এইটোর উপর ভিডিও বনাব লাগে। সো আজি মোর সেকেন্ড ডে হয়। মই যোৱাকালিৰ পৰা স্টার্ট কৰিছো মোৰ ওয়েট লস জার্নি। ওয়েট লস ইন দ্য সেন্স লাইক মোৰ হাইট হয় 5'9" এণ্ড নাও মাই ওয়েট ইজ 66। তো মই উইদিন 3 মান্থস মই 11 কেজিজ কমাব লাগে। মই লাইক মোক যিখিনি দরকার হয় সেইখিনি লাগে, 54 to 56ৰ ভিতৰত মোক ওয়েটখিনি লাগে, ওয়েটটো লাগে। সো মই স্টার্ট কৰি আছো কিকবক্সিং। সো কিকবক্সিং মানে মোৰ ইন্টাৰেষ্ট আছে কাৰণেহে কৰি আছো, মোৰ প্ৰফেশ্যন মই চেঞ্জ কৰা নাই। সো তাৰ কাৰণে মই মোৰ ৱেইটটো লুজ কৰিব লাগিব। আজিৰ পৰা মোৰ ডে ষ্টাৰ্ট হৈছে। আজি ছেকেণ্ড ডে হয়। যোৱাকালি মই ভিডিঅ'জ লোৱা নহ'লে ফাৰ্ষ্ট ডে আছিলে কাৰণে, ফাৰ্ষ্ট ডে অকণমান খেলি মেলি হৈছিলে খানাবোৰৰ, চ' সেইটো কাৰণে ভিডিঅ' লোৱা নহ'লে। কিন্তু আজিৰ পৰা মই প্ৰপাৰলি ষ্টাৰ্ট কৰিছোঁ, সেইটো কাৰণে মই ভাবিছোঁ মোৰ জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এণ্ড এভৰি ডে মই কি খাওঁ কি নাখাওঁ, কেনেকৈ খাওঁ, কেনেকৈ ট্ৰেইনিং কৰোঁ, গোটেইখিনি শ্বেয়াৰ কৰিম। আৰু মই ট্ৰেইনিং লৈ আছোঁ, মানে মোৰ ফিটনেছ ট্ৰেইনিং লৈ আছোঁ মানস দৈমাৰীৰ ওচৰত। আৰু তেখেত খুবেই ভাল, মোৰ ক্লাছমেটো আছিলে আৰু বহুত ভাল ট্ৰেইনাৰ হয়, বহুত ভালকৈ শিকায়, ফ্ৰী হেণ্ড ট্ৰেইনিং বহুত ভালকৈ শিকায়। সো মোক যিখিনি দরকার, মই যিটো শেপ বিচাৰিছোঁ, মোক যিটো কাটস বিচাৰিছোঁ, যিখিনি বিচাৰিছোঁ মই তেখেতক ভালকৈ বুজাই দিয়া হৈছে আৰু সেইটো অনুযায়ী তেখেতে মোক ডায়েট প্লেন কৰাইছে। আৰু ওয়েট লস কৰাটো একেবাৰে সহজো নহয়, একেবাৰে টানো নহয়, আৰু মই বেছি হাৰ্ড এণ্ড ফাষ্ট ডায়েট ফ'ল' মই কৰিব নোৱাৰোঁ। নৰ্মেলি আমি ডে টু ডে লাইফত যি খাওঁ, যেনেকুৱা ধৰণৰ খানা খাওঁ, তেনেকুৱাৰ ওপৰত ডিপেণ্ড কৰিয়ে মই ডায়েট লিষ্টটো মই বনাইছোঁ, বা ডায়েট লিষ্টটো তেখেতে মোক দিছে। আপোনালোকে ডেফিনেটলি চাবলৈ পাব আৰু ডেফিনেটলি আপোনালোকৰ কাৰণে প্ৰফিট হ'ব। আৰু আপোনালোকেও যদি কোনোবাই ফিটনেছ মেইনটেইন কৰিব বিচাৰিছে তো ডেফিনেটলি মোক খুঁদিব পাৰে, মই ডেফিনেটলি তাক খুঁদি আপোনালোকক জনাম, বা মোৰ জাৰ্ণিটো আপোনালোকে ফ'ল' কৰিব পাৰে। এণ্ড মোষ্ট ইম্পৰ্টেণ্ট থিং ইজ লাইক মানুহ নাখালেই বহুতে ভাবে যে কি খীণাই যাম নেকি, ইটছ নট লাইক দ্যাট। আপুনি যদি আপোনাৰ ৱেইট লছ কৰিব বিচাৰিছে বা আপোনাৰ ৱেইটটো মেইনটেইন কৰিব বিচাৰিছে, আপুনি খানা খাব লাগিব, খানা খাবই লাগিব। খানা নাখালে আপুনি ক'ৰ পৰা জোৰ পাব, ক'ৰ পৰা শক্তি পাব? কিন্তু খানাটো কোনটো খানা কিমান পৰিমাণৰ খাব লাগিব সেইটোৰ ওপৰত ডিপেণ্ড কৰে। আৰু মোৰ 3 মান্থছৰ মই যিটো টাৰ্গেট লৈছোঁ, 3 মান্থছত 11 কেজি লুজ, তো সেইটোৰ কাৰণে মই কৰিব লাগিব কি লাইক মই এভৰিডে 1200 কেলৰিজ মই খাব লাগে। 1200 কেলৰিজৰো মই 200 কেলৰিজ মাইনাছ কৰোঁ, ডেট মিনছ 1000 কেলৰিজ মই খাওঁ। আৰু আপোনালোকৰ লগত আৰু এটা কথা শ্বেয়াৰ কৰোঁ যে কি আৰু এটা এপ আছে, সেইটো হৈছে হেল্টিফাই মি বুলি। সেই এপটোত আপোনালোকে ট্ৰেক কৰিব পাৰে আৰু আপোনালোকৰ কিমানখিনি ৱেইট লুজ কৰিব বিচাৰিছে সেই লুজ কৰাৰ অনুযায়ী আপোনালোকে কিমানখিনি খাব লাগে পাৰ ডে হিচাপত, কিমানখিনি কেলৰিজ বাৰ্ণ কৰিব লাগে, কিমানখিনি পানী খাব লাগে, গোটেইখিনি আপুনি সেই এপটোত ট্ৰেক কৰিব পাৰিব। এণ্ড আৰু এটা কথা কৈ দিওঁ, এই ভিডিঅ'টো স্পনচাৰ নহয়, মই আপোনালোকৰ জেনেৰেল নলেজৰ কাৰণেহে কৈছোঁ। চ' গাইজ লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ৰাতিপুৱা শুই উঠিয়ে ৱাৰ্ম ৱাটাৰ মই লওঁ আৰু গৰম পানী। ৰাতিপুৱা শুই উঠি কুহুমীয়া গৰম পানী কিয় খাব লাগে মই সেইটোও কৈ দিছোঁ, যিহেতু মই ৱেইট লছ জাৰ্ণি কৰি আছোঁ। ৰাতিপুৱা শুই উঠি যেতিয়া আপুনি কুহুমীয়া গৰম পানী খাব, ৱাৰ্ম ৱাটাৰ খাব, তেতিয়াহ'লে আপোনাৰ ব্লাড চাৰ্কুলেশ্যন ভাল হয়, আপোনাৰ হজম শক্তি বাঢ়ে, তাৰ লগতে আপুনি বহুত ইজিলি ৱেইট লছ কৰিব পাৰে আৰু ৰাতিপুৱা আপোনাৰ বহুত ফ্ৰেছ ফিল হয়। চ' সেইটো কাৰণে ৰাতিপুৱা শুই উঠিয়ে মই ফাৰ্ষ্ট গৰম পানী খাইছোঁ। সো গাইজ ৰাতিপুৱা ব্ৰেকফাষ্টত মই এতিয়া লৈছোঁ অ'টছ, অ'টছৰ লগত গাখীৰ আৰু এপেল, এটা এপেল কাটিছোঁ, এটা আপেল কাটি তাৰ ওপৰত চিয়া চিডছ আৰু হানি মৌ। মই চেনি কোনো ধৰণৰ ইউজ কৰা নাই, মই চেনিৰ জেগাত মৌ ইউজ কৰিছোঁ আৰু তাৰ লগত গ্ৰীণ টি। লাঞ্চত মই আজি কেৱল দালি,
দালি আৰু তিয়ঁহ লৈছোঁ এটা ডাঙৰ তিয়ঁহৰ আধা লৈছোঁ কিয়নো মই ব্ৰেকফাষ্ট লেটকৈ কৰিছিলোঁ সেইটো কাৰণে মই লাঞ্চটো অকণমান লাইট কৰি লৈছোঁ আৰু দালিখিনি বনাওঁতে মই অলিভ অইল ইউজ কৰিছোঁ অকল অলিভ অইল 1 বা 2 ড্ৰপ ইউজ কৰিছোঁ সো আজিৰ ব্ৰেক লাঞ্চ এইটো সো এয়া হৈছে মোৰ পোষ্ট ৱৰ্কআউট মিল মই ইয়াতে বুট আৰু মগু বইল কৰিছোঁ বইল কৰি তাতে পিয়াজ জলকীয়া আৰু নেমুটেঙা এটাৰ এফাল এফাল মানে এটুকুৰা আৰু এটুকুৰা ইয়াতে চেপি দিছোঁ নিমখ মই ইউজ কৰিছোঁ কলা নিমখ আৰু দুটা কণী বইলৰ বগা পৰ্চনখিনি হোৱাইট পৰ্চনখিনি লৈছোঁ সো এইটো হৈছে মোৰ আজিৰ পোষ্ট ৱৰ্কআউট মিল ইভিনিং স্নেক্সত মই লৈছোঁ ব্লেক কফি উইদাউট চুগাৰ আৰু ড্ৰাই ফ্ৰুট 5 টু 6 পিচেছৰ ভিতৰত মই লৈছোঁ আৰু ব্লেক কফি ফৰ ইভিনিং স্নেক্স আৰু ডিনাৰত মই লৈছিলোঁ ব্ৰাউন ৰাইচ টুনা ফিছ আৰু তিয়ঁহ মই ডিনাৰ ইমান বেছি ভোক লাগি আছিলে কাৰণে মই ডিনাৰৰ ভিডিঅ'টো লোৱা নহ'ল বাট মই ফটোটো ডেফিনেটলি শ্বেয়াৰ কৰি আছোঁ আৰু আজিলৈ মোৰ ডে টু ডে ৰুটিনৰ ছেকেণ্ড ডে'ৰ ৰুটিনখিনি ইমানলৈ আছিলে আই হোপ আপোনালোকে বুজি পালে আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে মোক সুধিব পাৰে থেংক ইউ চ' মাছ এভৰি ওৱান থেংকছ ফৰ ৱাচিং মাই ভিডিঅ' যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এণ্ড ডাউন ফৰগেট টু হিট দ্য বেল আইকন লাভ ইউ অল